assalamu alaikum নমস্কাৰ মোৰ ইউটিউব চেনেলৰ পুনৰবাৰ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আজি মই বনাব লৈছো আঠিয়া কলৰ পচলাৰ খাৰ এই কল পচলাৰ খাৰ বনাবলৈ মই আঠিয়া কলৰ বাকলি গুচাই তাৰ কোমল অংশটো লৈছো তাৰ পিছত মিহি মিহিকৈ কাটি নিমখ সানি ভালদৰে ধুই থৈছো গেছত কেৰাহী এটা পাতি লৈছো এই কেৰাহীটো জ্বলি কলা হৈছে বুলি ভাবিছে নেকি আপোনালোকে নহয় কেৰাহীটো নন ষ্টিকৰ আছিল মই এদিন মাজত কিবা জ্বলি গৈছে বুলি ভালদৰে ষ্টিল ৰোল লগত ঘঁহি দিলো সেই কাৰণে মাজৰ অংশটো বগা হৈ গ'ল আৰু চাৰিওফালে কলা হৈ আছে কেৰাহীত 1.5 চামুচ তেল দি দিছো তেল গৰম হোৱাৰ পিছত শুকান জলকীয়া 4টা দি দিছো আৰু নহৰু মিহি মিহিকৈ কাটি কিনে দি দিছো পিয়াজ মিহি মিহিকৈ কাটি দি দিছো এতিয়া মই গোটেইখিনি ভালদৰে ভাজি লওঁ অলপ দেৰি ভজাৰ পিছত মই তাত 5টা কেঁচা জলকীয়া দি দিছো খাৰ হওক কচুৱা হওক তাত জ্বলা অলপ বেছি নহ'লে ভাল নালাগে সেইকাৰণে অলপ বেছিকৈ জলকীয়া দিছো এতিয়া অলপ দেৰি ভজাৰ পিছত তাত মই মচুৰ দালি 1 ঘণ্টা আগতে তিয়াই থৈছিলোঁ 1.5 কাপ সেইখিনি দি দিছোঁ দাইলখিনি অলপ দেৰি ভজাৰ পিছত তাত মই 1 চামুচ আদা নহৰু পেষ্ট দিছোঁ আদা নহৰু পেষ্ট দি আকৌ এবাৰ ভালদৰে লৰাই লৈছোঁ আদা নহৰু পেষ্ট দি অলপ দেৰি ভাজি তাত মই 15-20 ফুটমান নহৰু দিছোঁ এতিয়া গোটেইখিনি ভালদৰে মই ভাজি লওঁ 2 মিনিট ভজাৰ পিছত কাটি থোৱা কল পচলাখিনি দি দিছোঁ পানী চেপি চেপি গোটেইখিনি দি দিওঁ পচলাখিনি দিয়াৰ পিছত মই ভালদৰে লৰাই লওঁ এতিয়া মই আন্দাজমতে নিমখ দি দিছোঁ নিমখ দিয়াৰ পিছত ভালদৰে লৰাই লৈছোঁ লৰোৱাৰ পিছত 3 মিনিটৰ কাৰণে ঢাকি কিনে সিজিবলৈ দিছোঁ 3 মিনিট হৈ গৈছে আৰু মই বগা সৰিয়হ পেষ্ট বনাই থৈছিলোঁ সেইখিনি দিবলৈ পাহৰিলোঁ এতিয়া দি দিছোঁ অলপ দেৰি লৰাই লৈছোঁ এতিয়া মই তাত বেকিং ছ'ডা 1.5 চামুচ দিছোঁ যাৰ ঘৰত আঠিয়া কলৰ বাকলিৰ খাৰ বনাই থোৱা আছে সেইসকলে খাৰ দিলে হৈ গ'ল কিন্তু আমাৰ ঘৰত নাছিলে কাৰণে মই বেকিং ছ'ডা দি দিছোঁ ছ'ডা খাৰ দিয়াৰ পিছত ভালদৰে লৰাই লৈছোঁ খাৰ দিয়াৰ পিছত গোটেইখিনি ভালদৰে গলিবলৈ ধৰে কল পচলা কেইটামান ডাঙৰ ডাঙৰকৈ কাটি থৈছোঁ সেইটো চুপি খাবলৈ বহুত ভাল লাগে সেইকাৰণে দিছোঁ গোটেইখিনি ভালদৰে গলি গৈছে এতিয়া অলপ দেৰি কাৰণে ঢাকন মাৰি সিজাই লওঁ অলপ দেৰি সিজাৰ পিছত ঢাকন খুলি আকৌ মই লৰাই লৈছোঁ নহৰুখিনি গোটা গোটা আছে কাৰণে মই মেচাৰ দি কিনে ভাঙি দিছোঁ নহৰুখিনি ভঙাৰ পিছত মই তাত 2 কাপ পানী দি দিওঁ পানী দিয়াৰ পিছত অলপ দেৰি ভালদৰে উতলিবলৈ দিম খাৰ দিয়াৰ পিছত মই তাত কাটি থোৱা মান ধনিয়া পাত দিছোঁ আৰু 2 মিনিটৰ কাৰণে উতলিব দিছোঁ খাৰখিনি ভালদৰে উতলালৈকে মই গেছত কেৰাহী এটা পাতি লৈছোঁ বাঘাৰ দিবলৈ কাৰণে অলপমান তেল দি দিছোঁ তেল গৰম হোৱাৰ পিছত শুকান জলকীয়া আৰু মিহি মিহিকৈ কাটি থোৱা নহৰুৰ বাঘাৰ দিছোঁ নহৰু আৰু জলকীয়া ৰঙা হোৱালৈকে ভাজি লৈছোঁ নহৰু আৰু জলকীয়া ৰঙাকৈ ভজা হৈ গৈছে মই এতিয়া উতলি থকা খাৰত গৰম গৰম দি দিছোঁ এতিয়া খাৰ বনোৱা হৈ গৈছে মই এতিয়া গেছৰ পৰা নমাই এটা বাটিত ওলাই আপোনালোকক দেখাই আছোঁ আৰু যদি মোৰ কল পচলা খাৰৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আহি আছোঁ আন এটা ৰেচিপি লৈ তেতিয়ালৈকে থেংকছ ফৰ ৱাচিং